慢点，নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এন বি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি এনে এটা অনুষ্ঠান যি অনুষ্ঠানত ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ দিনলিপি অনুষ্ঠানত আজি মোৰ সহযোগী ৰূপে আছে সুস্মিতা শৰ্মা ধন্যবাদ অতনু ভূঞা আৰু দিনলিপি চাই থকা প্ৰতিগৰাকী দৰ্শকক স্বাগতম দিনলিপিৰ মূলতঃ তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ আমি আলোচনা কৰোঁ আজিও তিনিটা হেডলাইন আছে প্ৰথমটো হেডলাইন হৈছে আজি হিমন্ত বিশ্ব মন্ত্ৰীসভাৰ এশতম কেবিনেট বৈঠক অনুষ্ঠিত হয় আৰু সেই বৈঠকত চাৰিখন জিলা নতুনকৈ ঘোষণা কৰা হয় সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত এই চাৰিখন জিলাৰ বিলুপ্তি ঘটোৱা হৈছিল যদিও আজি চাৰি জিলা নতুনকৈ ঘোষণা কৰা হৈছে দ্বিতীয়তে হিমন্ত বিশ্ব মন্ত্ৰীসভাই দুটা বছৰৰ ভিতৰত এশখনকৈ কেবিনেটৰ আয়োজন কৰি এক অভিলেখ স্থাপন কৰিলে আজি আমি আপোনালোকক জনাবলৈ চেষ্টা চলাম যে আগতে বছৰকত কেইখন কেবিনেট অনুষ্ঠিত হয় আৰু এইবাৰ কেইখন কেবিনেট অনুষ্ঠিত হৈছে তৃতীয়তে বিজেপিৰ জ্যেষ্ঠসকলৰ বাবে ভাল খবৰ আজি তিনিটা দিন ধৰি নতুন দিল্লীত অপেক্ষা কৰাৰ অন্তত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইক আজি অমিত শ্বাহে সাক্ষাৎ কৰিলে অমিত শ্বাহৰ ওচৰত ৰাজেন গোহাঁইক কি ক'লে সেই বিষয়ে আমি বিতং তথ্য আপোনালোকক দিবলৈ চেষ্টা চলাম দৰ্শকক জ্ঞাতাৰ্থে জনাওঁ যে দিনলিপি অনুষ্ঠানত আমাৰ নিৰ্দিষ্ট বিষয়বস্তুবোৰ কভাৰষ্টৰী থাকে আজিও থাকিব আমাৰ কভাৰষ্টৰী আগন্তুক লোকসভা নিৰ্বাচনত অসমত ভাল ফল দেখুৱাম বুলি দাবী কৰি আহিছে কংগ্ৰেছে ইয়াৰ বাবে কংগ্ৰেছে বাৰটাকৈ আঞ্চলিক দলক একত্ৰিত কৰিছে কিন্তু এইখিনি সময়তে কংগ্ৰেছৰ এই বাৰটা দলৰ মাজত আৰম্ভ হৈছে সংঘাত অখিল গগৈয়ে যোৰহাট সমষ্টি বিচৰাৰ লগতে তৃণমূল কংগ্ৰেছে পাঁচখনকৈ আসন বিচাৰিছে প্ৰশ্ন হয় এনে পৰিস্থিতিত বিৰোধী পক্ষত লাভান্বিত হ'বনে কলিজে মৰহি যাব নেকি বিৰোধীৰ মিত্ৰতা সমগ্ৰ বিষয় বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই অনুষ্ঠানৰ আৰম্ভণিতে হিমন্ত বিশ্ব কেবিনেটৰ এশতম যি বৈঠক সেই বৈঠকত কি সিদ্ধান্ত ল'লে আৰু এই কেবিনেটৰ বিতং তথ্য আলোচনা কৰিব ওলাইছোঁ আমি প্ৰথমে আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ বজালীলৈ বজালীত এক অদ্ভুত পৰিৱেশৰ সৃষ্টি হৈছে এজন মন্ত্ৰী ফণী তালুকদাৰ এইদৰে নাচিছে আচলতে বজালী জিলা পুনৰ আজি ঘোষণা কৰা হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ স্বাৰ্থত চাৰিখন জিলা বিলুপ্তিকৰণ ঘটোৱা হৈছিল যদিও আজি কেবিনেটত এই জিলাকেইখন ঘোষণা কৰা হয় ইয়াৰ পিছতেই এইদৰে ফণী তালুকদাৰ নচা দেখা যায় একেধৰণে এক আবতৰীয়া পৰিৱেশৰ সৃষ্টি হৈ বজালীত এইদৰে ফটকা ফুটাইছে একাংশ লোকে কেৱল বজালীতেই নহয় অনুৰূপ দৃশ্য আমি দেখা পাইছিলোঁ বিশ্বনাথ চাৰিআলিত বিশ্বনাথ চাৰিআলিলৈ লৈ যাব বিচাৰিছোঁ কেবিনেটৰ সিদ্ধান্তৰ পিছতে এইদৰে ফটকা ফুজা একাংশ লোকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ স্বাৰ্থত এই বিশ্বনাথ জিলাখনো বিলুপ্তিকৰণ ঘটোৱা হৈছে যদিও আজি বিশ্বনাথ জিলা দিয়া হয় হোজাইত আজি অনুৰূপ পৰিস্থিতিৰ সৃষ্টি হৈছে হোজাইৰ দৃশ্য এবাৰ চাওক হোজাইত আজি এইদৰে ফটকা ফুটাইছে আনন্দ কৰিছে হোজাইবাসীয়ে এইবাৰ আপোনালোকক লৈ যাব ওলাইছোঁ জাগিৰোড জাগিৰোডতো একেই পৰিৱেশ জাগিৰোডৰ দৃশ্য চাওক এইদৰে ফটকা ফুটাবলৈ সাজু হৈছে স্থানীয় ৰাইজ ইয়াৰ পিছতে এইদৰে ফটকা ফুটাইছে এওঁলোকে এক কথাত ক'বলৈ গ'লে আজি আবতৰীয়া দেৱালীৰ সৃষ্টি হৈছে চাৰিখন জিলাত কেবিনেটে এই চাৰিখন জিলা সংক্ৰান্তত কি সিদ্ধান্ত লৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেবিনেটৰ বৈঠকৰ অন্তত অৱগত কৰিছিল নিৰ্বাচন হোৱাৰ পৰিপ্ৰেক্ষিতত জিলাকেইখনৰ কায়িক পৰিৱেশ আগৰ দৰে নহ'ব আগতকৈ বদলিব তথাপিতো বিন্দাকাটা যমুনামুখৰ নাম বিন্দাকাটা বিন্দাকাটা লামডিং বিন্দাকান্দি লামডিং আৰু হোজাই বিধানসভা সমষ্টি সামৰি আজি আমি ৰাজ্য কেবিনেটে হোজাই জিলা
গঠন কৰিছে। ঠিক সেই ধৰণে বিশ্বনাথ, গহপুৰ আৰু বিহালী সমষ্টিক লৈ বিশ্বনাথ জিলা আজিৰ পৰা গঠন হ'ব। তামোলপুৰ আৰু গোৰেশ্বৰ, আগৰ তামোলপুৰখন নহ'ব, গোৰেশ্বৰ তাত যোগ লাগি গ'ল, তামোলপুৰ আৰু গোৰেশ্বৰ সমষ্টি লগ লাগি নৱগঠিত তামোলপুৰ জিলা আত্মপ্ৰকাশ কৰিব। নৱগঠিত বজালী সমষ্টি আৰু ভৱানীপুৰ সৰভোগ সমষ্টিক সংলগ্ন কৰি বজালী জিলা গঠন কৰা হৈছে। তাৰ সীমা আৰু ভৌগোলিক পৰিধি বিধানসভা সমষ্টিৰ লগত কো টাৰ্মিনাছ হ'ব বা বিধানসভা সমষ্টিৰ লগত একে হ'ব, নিৰ্বাচনী আয়োগে ঘোষণা কৰা বিধানসভা সমষ্টিৰ লগত একে হ'ব আৰু পুৰণা জিলাখন নহ'ব। তাত দুই এটা পঞ্চায়ত হয়তো পুৰণা জিলাখনৰ থাকি গ'ল, নতুন জিলাত গোট খালে, ই বিধানসভা সমষ্টি অনুসৰি হ'ব।